সাইকে মানে মোৰ কাপোৰ নাই বুলি ভাবিছে যদি ভাবিছে নখসা কোয়ে মোৰ কাপোৰ নাই এন্ড মেরিগেল বিস্কুট মেরিগেল বিস্কুট পটি কাটে সময় আমো হোম রেমেডি কে লিয়ে ইয়ে গুড মর্নিং আজ কি ডে আজ সানডে তো সানডে লুফা কা কেটা 11:15 না 11:30 হইছে এটা আজ 15 মিনিট দেরিতে উঠিছে সো আজি সানডে সানডে হলে লুকফ্যাক্টরি ব্লগ করব আপনাদেরকে সাবো তো ওয়েলকাম ব্যাক টু মাই চ্যানেল মই এবলা কই বেয়া পাও কিও কইছে না জানো দেখাও এই তো সান সান কিস্ট পিম্পল কিস্ট হিং কিস্ট বুঝি পাইছে চাই থাকো আজি সানডে ব্লগ করাটো মোৰ ম্যান্ডেটরি আর আপনাদেরকে সাবই লাগিব হিটু ম্যান্ডেটরি মই চাই পার্টি করতে চাই পার্টি তো ঢুন্ডিং মেরিগল বিস্কিট মেরিগল মেরিগল বিস্কিট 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 কাপ বিস্কিট দি হয় সাফন এক টুকরা কি আম্মা কইছে এটু টেমাত আছে সো আওয়াও কিনকে লেত্রা হয়েছে সব এতিয়া মই অকণমান মেরিগেল বিস্কুটৰ মেরিগেল মেরিগোল্ড বিস্কুটৰ এডভাৰ্টাইজ কৰিম টেন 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 বিস্কুট বিস্কুট বিস্কিট বিস্কুট কি কয় মই বিস্কুট কওঁ বিস্কুট আয়ুষনা কেমেৰা চেলিব্ৰিটিবিলাকৰ যে চাই পিটে সময় অনুষ্কা শৰ্মা কফি পিটে সময় দীপিকা পাডুকন স্পটেড এট এয়াৰপৰ্ট আমুক তামুক পটি কাটে সময় আমুক চ' বিস্কুট খাটে সময় লুৎফা আখতাৰা নিজে নিজে কৈছোঁ এখন জালি পান জালি পান এইটো গাখি ধৰি খাই গা পিম্পল ছেট লগাব মোক লাগে মাহানিমৰ পাত পিম্পল লৈছে লগা মোৰ পিম্পলে হৈ থাকে হোম ৰেমেডি কে লিয়ে ইয়ে 30 দিনৰ মানে এক মাহৰ 32 দিনমান মোৰ পিম্পলে হয় গালত আজি কিনো কি খাই আছা কিয় খাৰি কনডেন্স মিল্ক डरो मत मैं थोड़ी डरावना हूँ चिकनो की वीडियो करी ऐसा ए कंडेंस मिल्क करते हैं मातूत एनी ऐसी ले मने मैं ढकोली खुली थोड़ी दिलो मारी बो पहाड़ी लो इतने यक दिसी खाए से ओय बात थैंक यू कंडेंस मिल्क दिया करने वेलकम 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 খোৱা খোৱা থেংক ইউ দিদিয়ে খোৱা আৰু আহিবা দে মই দিম দে কেইদিনা যে দেখাইছিলোঁ বগৰী এয়া আচাৰ বনাই দিলোঁ তাৰপিছত এক খিচিৰিৰ লগত খাম দাইল আৰু আলু পিটিকাৰ লগত খাম মজা লাগিব পিছৰ ইয়াৰে ওপৰত ভোট জলকীয়া দি দিওঁ হৈ যাব এতিয়া চাই পাৰ্টি কৰিম আৰু ইচ বিস্কুট কৌ বিস্কুট কৌ চাই মি ডুবাকে মাৰিমগে হাম এতিয়া মাষ্ট হৈ গা মায়ে মোক মাছ ধৰিলে দিছে চিট চেৱাই বটলত ভৰালোঁ গৰম গৰম আচাৰ মাছলি কি ধুলাই হৈ গ'ল যে দেওবৰীয়া স্পেচিয়েল আজ কি তাজা খাবাৰ দেওবাৰত আজি মাছ পিটিকা মাছৰ মুড়া পিটিকা দেওবৰীয়া এসাঁজ তৃপ্তিৰে এয়া খাম খাম জিয়া খাব গৈছিলোঁ ওচৰৰে দাদা এজনৰ বিয়া আছিলে তাৰপিছত আপোনালোকে চাগে ভাবিছে এইটোৱে কণ্টিনিউ তিনিটামান ব্লগত দেখিলোঁ সঁচাকৈ মানে মোৰ কাপোৰ নাই বুলি ভাবিছে যদি ভাবিছে নসঁচাকৈয়ে মোৰ কাপোৰ নাই একদম মোৰ কাপোৰ নাই বাছ নাই আন্ডাৰ হৈছে নেকি আহি আছোঁ ন তাৰপিছত মোৰ মানে অফিচ গোয়িং ডেইলি যি টি পিন্ধি যাওঁ সেইবোৰ আছে কিন্তু পাৰ্টি ৱেৰ বিয়া বা কিবা এইবিলাকত মোৰ একদমেই কাপোৰ নাই চ' এইটোকে পিন্ধি গৈ আছোঁ য'তে গৈছোঁ গৈ আছোঁ এইটো দিল্লীৰ 150 টকাই দি আনিছিলোঁ মই সৰোজিনী মাৰ্কেটৰ পৰা 150 টকীয়া মালটো মোৰ 150 টকা কেতিয়াবাই মানে এইটোৰ হেৰি হৈ গৈছে মানে কি কয় ম্যাদ উকলি গৈছে 150 টকাটোৰ ইমান পিন্ধিছোঁ আৰু পিন্ধিম এইটোৰ দাম বেছি হৈ যাব তেতিয়ালৈকে চ' একো আজি কণ্টেণ্ট নাছিলে দিনটোৰ কিবা কৰিলোঁ এইখন বিয়াত গৈছিলোঁ আৰু বিয়াত গ'লে মোৰ মানে কেমেৰা দেখুৱাবলৈ লাজ লাগিলে চ' এনেকৈ ভিডিঅ' কৰিলোঁ আৰু আহিলোঁ এতিয়া কৰিম দুটামান ৰীল ৰীল ইজ মেণ্ডেটৰী যেতিয়া মানে ক'ৰবাৰ পৰা ষ্টাইলত আহোঁ
অফিসৰ পৰা আহি ৰিল কৰোঁ আৰু ষ্টাইলত মেকআপ কৰি গৈছোঁ আজি বিয়াত দোস্তৰ মত ৰিল কৰিব লাগিব বুজি পাইছে নহয় আমাৰ মাৰ নিঞ্জা টেকনিক চাওকচোন চোফাৰ মানে এইবিলাক কাপোৰ পাৰি থৈ দিয়ে মানুহে বেল বজালে এইসোপা উঠাই দৌৰে নক'ব মই যে এইবোৰ কৈ দিছোঁ মানুহ কি গম পাব কেতিয়াবাহে কোনোবাটো ব্লগ চায় এইটো নাচালে হ'ল